মাজত মাত্র কেইটামান ঘণ্টা। 4 জুনৰ পুৱা 8 বজাৰ লগে লগে খোল খাব EVM আৰু পোষ্টেল বেলট। কাইলৈ পুৱা 8 বজাৰ পৰা লোকসভাৰ নিৰ্বাচনৰ ভোট গণনা। নিৰ্বাচনৰ বাবে প্ৰায় 2.5 মাহ জোৰা প্ৰস্তুতি। 19 এপ্ৰিলৰ ভোট গ্ৰহণৰ পৰা 1 জুনৰ অন্তিম পৰ্যায়ৰ ভোট গ্ৰহণলৈ প্ৰায় 1.5 মাহ জোৰা নিৰ্বাচন। এই সকলোবোৰৰ অপেক্ষাৰ অন্ত পৰিব কাইলৈ পুৱা 8 বজাৰ পৰা দেশৰ 543টা সমষ্টিৰ বাবে হ'ব ভোট গণনা। ইতিমধ্যে এক্সিট পলে ইংগিত দিছে নৰেন্দ্ৰ মোদী চৰকাৰৰ হেট্ৰিকৰ। এক্সিট পল মতে 350খনতকৈও অধিক আসনেৰে নিৰংকুশ সংখ্যাগরিষ্ঠতাৰে বিজেপি মিত্ৰজোঁটে গঠন কৰিব তৃতীয়বাৰৰ বাবে চৰকাৰ। সঠিক ফলাফল গম পোৱা যাব কাইলৈ পুৱা 8 বজাৰ পিছত। কিন্তু এইবাৰৰ লোকসভাৰ নিৰ্বাচনত সমগ্র দেশৰ ভোটাৰে বিশ্ব অভিলেখ গঢ়িলে। মুঠ 64.2 কোটি ভোটাৰে নিজৰ গণতান্ত্রিক অধিকাৰ সাব্যস্ত কৰি বিশ্ব অভিলেখ গঢ়িলে বুলি আজি সংবাদমেলত সদৰি কৰে মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে। ইয়াৰে ভিতৰত 31.2 কোটি মহিলা ভোটাৰেও নিজৰ গণতান্ত্রিক অধিকাৰ সাব্যস্ত কৰি গঢ়িলে বিশ্ব অভিলেখ। সংবাদমেলত ভোটদাতা ৰাইজক ভূয়সী প্ৰশংসা কৰি অভিনন্দন জাচিলে নিৰ্বাচন আয়োগে। ফাৰ্ষ্ট মেজৰ ষ্টৰী, we have created a world record of 642 million proud Indian voters. This is a historic moment for all of us. There are 312 million proud women voters. This is also the highest ever in the world. We must cherish, we must celebrate, and we want to give them a standing ovation to all our voters by this. I would ask all of you to join and hand. These are, you are all our voters. So we thank you all. এক্সিট পলে নৰেন্দ্ৰ মোদী চৰকাৰৰ হেট্ৰিকৰ পূৰ্বানুমান দিছে যদিও দৃশ্যপট সলনি হ'ব বুলি আশা পালি বহি আছে ভূপেন বৰা। এক্সিট পল মতে অসমত 10ৰ পৰা 12খন আসন লাভ কৰিব বিজেপি মিত্ৰজোঁটে। কিন্তু ভূপেন বৰাৰ মতে তেওঁলোকৰ আসন বাঢ়িব। এক্সিট পলে 1ৰ পৰা 2খন আসন দিছে কংগ্ৰেছক। কিন্তু ভূপেন বৰাৰ মতে আসনো বাঢ়িব, ভোটৰ হাৰো বাঢ়িব। নাই, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিটো বহুদিনৰ পৰা কৈ আছিলে এক্সিট পলে সেইটোৱে কৈছে। আসনৰ সংখ্যাটো মই সভাপতি হিচাপে এইকাৰণেই কৈ দিয়া নাই যে আমাৰ দলৰ প্ৰায়বিলাক নেতা কৰ্মী আৰু প্ৰাৰ্থী আশাবাদী হৈ আছে। সেইকাৰণে যিহেতু আৰু কেইঘণ্টামান আছে, আৰু 15-20 ঘণ্টাৰ পাছত আমি চবেই গম পাম। কিন্তু এইটো মই দৃশ্যপটটো মই কৈছোঁ যে ছিট বাঢ়িব আৰু ভোট বাঢ়িব। ইফালে বিজেপি বিধায়ক প্ৰশান্ত ফুকনৰ মতে বিজেপি মিত্ৰজোঁটে 12খন আসন জিকাটো নিশ্চিত হ'ল। এক্সিট পলে সেই সিদ্ধান্তত মোহৰ মাৰিলে। আমি একদম কনফাৰ্ম 12খন ছিট এক্সিট পলৰ পাছত আমি কনফাৰ্ম 12খন ছিট আমি পাম। নগাঁওখন আমি নাপাওঁ আৰু ধুবুৰীখন নাপাওঁ, কৈ দিছোঁ আজি, ইয়াত কোনো কথা নাই। কিন্তু বাকী গোটেইখিনি ছিট আমাৰ সপক্ষে আহিব আৰু আমি সেইধৰণে ষ্ট্ৰেটেজি আৰম্ভই কৰিছোঁ। আমাৰ নিৰ্বাচনী ফলাফললৈ অধীৰ আগ্ৰহেৰে অপেক্ষা কৰিছে AIDFৰ সভাপতি বদৰুদ্দিন আজমলেও। কিন্তু এই সকলোবোৰ পূৰ্বানুমানৰ সঠিক ফলাফল পোৱা যাব কেইঘণ্টামানৰ পিছতহে। কাউণ্ট ডাউন আৰম্ভ 4 জুনৰ পুৱা 8 বজালৈ। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।